AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। আজি আমি লৈ আহিছোঁ এডিটোৰিয়েল এনালাইচিছ 21 অগষ্টৰ। এডিটোৰিয়েল এনালাইচিছবোৰে আমাক চিভিল ছাৰ্ভিচ এক্সামিনেশ্যনৰ প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে। আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইচিছে লৈ আহোঁ। আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে ক্লাছৰুমত জইন কৰিব, কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন অপেন হৈ আছে, য'ত আপোনালোকে পাব ইণ্টিগ্ৰেটেড এপ্ৰ'চত প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউ প্ৰিপেৰেশ্যন, এক্সপাৰ্ট ফেকাল্টি গাইডেন্স, সম্পূৰ্ণ চিলেবাছ কভাৰ কৰা হয়, 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয়। গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰীণত ডিছপ্লে কৰা ফোন নম্বৰটোত। আজিৰ আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে চেণ্টাৰ্ছ ফিস্কেল আউটলুক ফেচেছ জিঅ'পলিটিকেল ৰেভিনিউ ৰিস্ক। এতিয়া এই আৰ্টিকেলটোত অথৰকেইগৰাকীয়ে কৈছে যে চেণ্ট্ৰেল গভমেণ্টৰ ফিস্কেল পজিশ্যন 2026-2027 ব্ৰডলি মেনেজেবল বুলি কৈছে, কিন্তু ইম্পৰ্টেণ্ট ৰিস্ক আছে। সেইকেইটা কি এতিয়া ক'ৰ পৰা আছে? জিঅ'পলিটিকেল টেনশ্যনৰ কাৰণে আছে, উইক টেক্স ৰেভিনিউ গ্ৰ'থৰ কাৰণে হৈছে, আৰু হায়াৰ ছাবচিডিজ এণ্ড এক্সপেণ্ডিচাৰ ৰাইজ হৈছে কাৰণে হৈছে বুলি কৈছে। এতিয়া গভমেণ্টে ছেট কৰিছিলে ফিস্কেল টাৰ্গেট কিমান? 4.3% অফ GDP 2026-27 চনৰ কাৰণে। টেক্স ৰেভিনিউ গ্ৰ'থটো কি আছে? উইক আছে বুলি কৈছে। চেণ্টাৰৰ গ্ৰছ টেক্স ৰেভিনিউ ইনক্ৰিজ হৈছে অনলি এবাউট এপ্ৰক্সিমেটলি 3.7% ফাৰ্ষ্ট কোৱাৰ্টাৰ অফ 2026-27 বুলি কৈছে। এইটো মাছ লোৱাৰ হয়, আগতে গভমেণ্টৰ যিমানটো প্ৰয়োজন হয় তাতকৈ, সেইটো কথা কৈছে। এতিয়া কম কিয় হৈছে? ইয়াৰ আঁৰত মেইন ৰিজনকেইটা ইয়াতে দিছে যে পাৰ্চনেল ইনকাম টেক্স গ্ৰ'থটো কমিব ধৰিছে, GST ৰেভিনিউ গ্ৰ'থ এফেক্ট হৈছে। কিহৰ কাৰণে? GST ৰিলেটেড যি চেঞ্জেছ অনা গৈছিল, আৰু এক্সাইজ ডিউটি কালেকশ্যন কমিছে বুলি কৈছে। গতিকে গভমেণ্টে হয়তো গভমেণ্টে ফেচ কৰিব পাৰে বুলি কৈছে ৰেভিনিউ শ্বৰ্টফল যদি টেক্সৰ কালেকশ্যনটো ইম্প্ৰুভ কৰিব নোৱাৰে এই বছৰটো শেষৰ ফালে বুলি কৈছে। নেক্সট অথৰকেইগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া গভমেণ্টৰ টেক্সটো কেনেকুৱা ধৰণে ৰিডিউচ হ'ল। যিহেতু গভমেণ্টে ইণ্ট্ৰডিউচ কৰিছিল টেক্স চেঞ্জেছ কিহৰ কাৰণে? ৰিলিফ প্ৰভাইড কৰিবৰ কাৰণে চিটিজেনছ আৰু কনজিউমাৰ্ছসকলক। আমি যদি ইয়াৰ এটা এক্সাম্পল চাওঁ তেন্তে যদি ফিউৱেলৰ প্ৰাইচটো কম হয় তেতিয়া বাৰ্ডেন কনজিউমাৰ্ছৰ ওপৰত কি হয়? কম হৈ যায়। টেক্স কম হ'লে যেতিয়া মানুহে ৰিলিফ পায়, একেটা সময়তে কিন্তু গভমেণ্টৰ ৰেভিনিউটো লছ হয়, ৰেভিনিউ কম আহে। গতিকে গভমেণ্টক কি লাগে? এতিয়া বৰ্তমান সদায় ষ্ট্ৰং ইকনমিক গ্ৰ'থ দৰকাৰ হয়, আৰু লগতে ব্ৰড টেক্স বেছ এটা লাগে কম্পেনছেট কৰিবৰ কাৰণে, যি ৰেভিনিউ লছ কৰে ৰিলিফ দিবৰ কাৰণে গৈ সেই লছটোক কি কৰিবৰ কাৰণে? কম্পেনছেট কৰিবৰ কাৰণে। ৱেষ্ট এছিয়া ক্ৰাইচিছটোৱে ক্ৰিয়েট কৰি আছে ফিস্কেল ৰিস্ক। জিঅ'পলিটিকেল কনফ্লিক্ট ৱেষ্ট এছিয়া ইম্পৰ্টেণ্ট কনচাৰ্ণ হয়, এটা মেনশ্যন কৰা গৈছে। যদি কনফ্লিক্টটো হোৱাৰ ফলত গ্ল'বেল ক্ৰুড অইলৰ প্ৰাইচটো হাই হৈ থাকে, তেতিয়া ইণ্ডিয়াৰ কি হ'ব? ইম্পৰ্ট বিল, যিহেতু আমি এপ্ৰক্সিমেটলি 85-90% অইল ইম্পৰ্ট কৰোঁ, ক্ৰুড অইল, ইম্পৰ্ট বিলো হাই হ'ব। ইয়াৰ ফলত আমি ছাবচিডিজো, গভমেণ্টে যিটো অইলৰ ওপৰত ছাবচিডিজ দিয়ে, ছাবচিডিজটো বেছি হ'ব, আৰু প্ৰেছাৰ ক'ত পৰিব? গভমেণ্ট ফাইনেন্সত পৰিব। গতিকে আৰ্টিকেলটোত কৈছে যে গভমেণ্ট ফিস্কেল পজিশ্যনটো হয়তো প্ৰেছাৰত আহিব পাৰে যদি জিঅ'পলিটিকেল ছিটুৱেশ্যনটো আৰু ৱৰ্ছ হৈ যায়, বা তেলৰ প্ৰাইচটো আৰু যদি বাঢ়ি গৈ থাকে। গভমেণ্ট এক্সপেণ্ডিচাৰ ইনক্ৰিজ হৈছে বুলি কৈছে। গভমেণ্টৰ স্পেণ্ডিং ইনক্ৰিজ হৈছে ছিগনিফিকেণ্টলি ফাৰ্ষ্ট কোৱাৰ্টাৰত।
ইন পাৰ্টিকুলাৰ যদি চাব যাওঁ কেপিটেল এক্সপেণ্ডিচাৰ বাঢ়িছে সাবসিডি ৰেভিনিউ এক্সপেণ্ডিচাৰো ইভেন বাঢ়িছে ৰেভিনিউ এক্সপেণ্ডিচাৰ ইনক্ৰিজ হৈছে আৰু সাবসিডি এক্সপেণ্ডিচাৰো ইনক্ৰিজ হৈছে সাবষ্টেঞ্চিয়েলি কাৰণ কিহৰ কাৰণে গ্লোবেল ক্ৰুড অইল প্ৰাইচ ৰাইজৰ কাৰণে এতিয়া কেপিটেল এক্সপেণ্ডিচাৰ যেতিয়া বাঢ়িব সেইটো ইকনমিৰ কাৰণে লং টাৰ্মত সদায় ভাল হয় কিন্তু বেছিকৈ যদি ৰেভিনিউ এক্সপেণ্ডিচাৰ আৰু সাবসিডিজ বাঢ়ি যায় স্পেণ্ডিং ইয়াত যদি বঢ়ায় তেতিয়া কিন্তু আকৌ ই প্ৰেছাৰ আনিব আমাৰ ফিস্কেল হেলথত বা ফিস্কেল ডেফিচিটত এতিয়া ইয়াৰ ফলত কি হ'ব চেণ্টাৰৰ ওচৰত যেতিয়া অলৰেডি তেওঁলোকৰ টেক্স কালেকশ্যনটো কম হ'ব প্ৰেছাৰটো নেক্সট কোনে ফিল কৰিব ষ্টেটছবিলাকে কৰিব যদিও 16 ফাইনেন্স কমিশ্যনে কি কৰিছে ৰিটেইন কৰিছে ষ্টেটছৰ শ্বেয়াৰটো 41% ডিভিজিবল টেক্স পুলৰ পৰা কিন্তু যদি চেণ্টাৰৰ টেক্স কালেকশ্যনটো কম হয় এমাউণ্টটো ষ্টেটক দিবৰ কাৰণে এভেইলেবলো কম হ'ব ৰিডিউচ হৈ যাব গতিকে ইয়াৰ ফলত ষ্টেটতো ফিস্কেল প্ৰেছাৰ ফিল কৰিব জিডিপি গ্ৰোথক কিন্তু এক্সপেক্ট কৰা গৈছে যে ৰিজনেবলি ষ্ট্ৰং থাকিব বুলি এক্সপাৰ্ট কেইজনে কোট কৰিছে আৰ্টিকলটোত যে এক্সপেক্ট কৰিছে নমিনেল জিডিপি গ্ৰোথ ভাল বেছিয়ে থাকিব ৰিয়েল ইকনমিক গ্ৰোথো এক্সপেক্ট কৰা গৈছে যে ষ্ট্ৰং হৈ থাকিব যদিও জিঅ'পলিটিকেল টেনশ্যন বা হায়াৰ অইল প্ৰাইচেছ যদিও গ্ৰোথটো কমাব তথাপিতো কিন্তু ৰিয়েল ইকনমিক গ্ৰোথ ষ্ট্ৰং হ'ব বুলিয়ে কৈছে ষ্ট্ৰং থাকিব বুলি কৈছে এতিয়া এটা ফিস্কেল ডেফিচিট ব্ৰডলি এতিয়ালৈকে আণ্ডাৰ কণ্ট্ৰলত আছে বুলি কৈছে গভৰ্ণমেণ্টেও ফিস্কেল কনচলিডেশ্যন ষ্ট্ৰেটেজি এটা এপ্লাই কৰি আছে গ্ৰেজুৱেলি তললৈ আনিবৰ কাৰণে ফিস্কেল ডেফিচিটটো যাতে ৰেভিনিউ যিমান কালেক্ট হয় তাৰ ভিতৰতে লাহে লাহে তেওঁলোকেও খৰচ কৰিব পাৰে হেতুলে মিলাব বিচাৰিছে গভৰ্ণমেণ্টৰ ডেপ্ট ৰিলেটিভ টু জিডিপি ফিস্কেল ডেফিচিটৰ লগত কম্পেয়াৰ কৰি তেওঁলোকে কি কৰিব বিচাৰিছে ফিস্কেল ডেফিচিট কমাব বিচাৰিছে ইউনিয়ন বাজেটে কণ্টিনিউ কৰি আছে টাৰ্গেট এটা ডিক্লাইন কৰিবৰ কাৰণে ডেপ্ট টু জিডিপি যিটো পাঠ হয় সেই পাঠটো আৰবিআই কিন্তু হেল্প কৰিছে গভৰ্ণমেণ্টক মেজৰ পজিটিভ ফেক্টৰ হয় লাৰ্জ ডিভিডেণ্ড ট্ৰান্সফাৰ কৰিছে আৰবিআই আৰু ইয়াৰ দ্বাৰা কি কৈছে গভৰ্ণমেণ্টে এডিশ্যনেল নন টেক্স ৰেভিনিউ পাইছে আৰু হেল্প কৰিছে কম্পেনছেট কৰিবৰ কাৰণে উইকাৰ টেক্স কালেকশ্যনটো এতিয়া ইয়াত যদি আমি অভাৰঅল মেছেজটো চাওঁ আৰ্টিকলটোত তেন্তে কৈছে যে ইণ্ডিয়াৰ ফিস্কেল চিটুৱেশ্যনটো এতিয়ালৈকে ক্ৰাইচিছ নহয় ৰেডাৰ আমি কি কৰিব পাৰোঁ চেণ্টাৰ এতিয়া কাৰেণ্টলি ব্ৰডলি ট্ৰেকতে আছে কিন্তু কিছুমান ৱাৰ্নিং ইয়াতে দিছে ৱাৰ্নিং চাইন্স আছে কিন্তু লগতে পজিটিভ ফেক্টৰছো আছে ইণ্ডিয়াৰ যেনেকৈ ইকনমিক গ্ৰোথ এতিয়াও ষ্ট্ৰং হয় কেপিটেল এক্সপেণ্ডিচাৰ বাঢ়িছে আৰবিআই ডিভিডেণ্ড প্ৰভাইড কৰিছে এডিশ্যনেল ৰেভিনিউ এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টক ফিস্কেল ডেফিচিট ব্ৰডলি মেনেজেবল হয় গভৰ্ণমেণ্টে কণ্টিনিউ কৰি আছে পাৰ্চু কৰাটো ফিস্কেল কনচলিডেশ্যন কিন্তু মেজৰ ৰিস্ক ইয়াতে উল্লেখ কৰিছে যে উইক গ্ৰোথ হৈছে টেক্স ৰেভিনিউত লোৱাৰ এক্সাইজ কালেকশ্যন আছে হায়াৰ ছাবচিডি এক্সপেণ্ডিচাৰ হৈছে হাই ক্ৰুড অইল প্ৰাইচেছ আৰু কণ্টিনিউ যদি হয় ৱেষ্ট এছিয়া জিঅ'পলিটিকেল টেনশ্যন সেইটো এটা মেজৰ ৰিস্ক হয় আৰু পচিবল ৰেভিনিউ শ্বৰ্টফল এইকেইটা কথা ইয়াতে উল্লেখ কৰিছে এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাক কি টাৰ্মছ আৰু তাৰ কনচেপ্ট দিয়া থাকে কিন্তু এই প্ৰত্যেকটো কনচেপ্ট আমাৰ ক্লাছৰুমত কভাৰ কৰা হয় অনলাইন যোগে যিহেতু সময়ৰ অভাৱ গতিকে কভাৰ কৰিব আমি নোৱাৰোঁ এই সকলোবোৰ কনচেপ্ট কিন্তু খুব ভালকৈ আমাৰ ক্লাছৰুমত কভাৰ কৰা হয় কিন্তু এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ সেই টপিকটো ৰিলেটেড হিষ্টৰিকেল ইভালুৱেশ্যন আমাৰ মেনশ্যন কৰা থাকে যাতে কেতিয়া কি হৈছিল সেই টপিকটো ৰিলেটেড ষ্টুডেণ্ট এজনে ভালকৈ জানে তাৰ কাৰণে যেনেকৈ কলনিয়েল আৰ্কিটেকচাৰ এণ্ড কনষ্টিটিউচনেল ইনষ্টিটিউচনেলিজম 1935ৰ পৰা 50লৈকে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ত এষ্টাব্লিছ কৰিছিলে অৰিজিনেল স্কিম অফ ৰেভিনিউ ডিভিজন বিটুইন কাৰ মাজত ফেডাৰেল চেণ্টাৰৰ মাজত এণ্ড প্ৰভিন্সেছ ইণ্ট্ৰডিউচ কৰিছিলে কনচেপ্ট অফ এছাইন টেক্সেছ আৰু শ্বেয়াৰ্ড পুলছ এতিয়া দেশমুক্ত এৱাৰ্ড প্ৰভাইডেড এন ইণ্টাৰিম এল'কেশ্যন অফ ইনকাম টেক্স প্ৰচিডছ টু ষ্টেটছ ফলোয়িং পাৰ্টিশ্যন প্লান ইৰা আৰু কেছকেডিং ইনডাইৰেক্ট টেক্স 1950ৰ পৰা 1980 চনলৈকে এইটো দেখা গৈছিলে কেৰেক্টাৰাইজ ইয়াতে কি আছিলে কমপ্লেক্স ইম্পৰ্ট ছাবষ্টিটিউশ্যন ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হাই মাৰ্জিনেল পাৰ্চনেল ইনকাম টেক্স ৰেট আমি দেখা গৈছিলে কেতিয়াবা হয়তো 90%লৈকে আছিলে এণ্ড হেভি ৰিলায়েন্স কেছকেডিং চেণ্ট্ৰেল এক্সাইজ ডিউটিৰ ওপৰত আছিল
পোষ্ট 1991 ৰিফৰ্মত আমি দেখিছোঁ টেক্স ৰিফৰ্ম কমিটি আহিলে ৰাজা চেলিয়া 1991ত চেম্পিয়ন মডাৰেট টেক্স ৰেট simplification of direct tax slab drastic reduction in peak customs tariff etc আমি দেখা পালো then fiscal consolidation of part এটা apply কৰিলে FRBM act আহিলে 2003 চনত establish কিহৰ কাৰণে কৰিলে binding কৰিবৰ কাৰণে numerical এটা statutory target eliminate কৰিব বিচাৰিলে revenue deficit টো আৰু restricting fiscal deficit কিমানলৈকে 3% of the GDP ৰাখিলে unified indirect tax era আৰু contemporary challenge আমি 2017 ৰ পৰা প্ৰেজেণ্টলৈ দেখিলোঁ 101 কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট 2016 চনত আহিলে ৰোল আউট কৰিলে GST ছাবজিউম কৰিলে 17টা চেণ্ট্ৰেল আৰু ষ্টেট লিভাইজ আণ্ডাৰ কোঅপাৰেটিভ ফেডাৰেল কাউন্সিল এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাৰ লজিকেল আৰু ফিলচফিকেল ফাউণ্ডেশ্যন দিয়া থাকে যে আৰ্টিকলটো অথৰগৰাকীয়ে কি ধৰণৰ প্ৰিন্সিপাল বা ফিলচফি লৈ এলাইন কৰি তেওঁ লিখিছে আৰু এই সেগমেন্টটো বিশেষকৈ আমাৰ ইম্পৰ্টেন্ট হৈ যায় আনসাৰ ৰাইটিঙৰ কাৰণে এতিয়া ইয়াতে যদি আমি চাওঁ ইন্টাৰ জেনেৰেশ্যনেল ইকুইটি ইন ডেপ্ট মেনেজমেণ্ট বৰোয়িং টু ফাণ্ড ongoing operational expenses যেনেকৈ revenue deficitৰ কাৰণে যেতিয়া পইচা কি কয় এক্সপেন্স কৰিবৰ কাৰণে বৰো কৰা হয় এটো আমি পাস কালে কৰো ডেপ্টটো বাৰ্ডেনটো আমি ফিউচাৰ জেনাৰেশনক দিও উইদাউট ক্ৰিয়েটিং প্ৰডাক্টিভ এসেট যেহেতু ৰেভিনিউ ডেফিসিট বা ৰেভিনিউ এক্সপেন্ডিচাৰৰ পৰা আমি কোনো ধৰণৰ এসেট ক্ৰিয়েট কৰিব নোৱাৰো borrowing exclusively to fund long time capital expenditure is ethically justified হয় as future taxpayer inherit physical and digital asset capable of yielding enhanced economic productivity আৰু এই এক্সপেন্ডিচাৰৰ পৰা কি হয় ইন ফিউচাৰ জেনাৰেশন টো ইয়াৰ পৰা প্ৰডাক্টিভিটি পায় বা এসেট ক্ৰিয়েচন হয় তেওঁলোকৰ ইকোনমিক্যালি বেনিফিটস পাবলৈ সক্ষম হয় এতিয়া মাল্টি ডাইমেনশনাল এনালাইসিস আমাৰ ইয়াতে দিয়া থাকে ইকোনমিক ডাইমেনশনত ইয়াৰ ফলত কি হ'ব পাৰে পলিটিক্যাল ডাইমেনশনত কি হ'ব পাৰে লিগ্যাল ডাইমেনশনত কি হ'ব পাৰে যেনেকৈ ethical dimension আমি যদি ইকোনমিক ডাইমেনশনৰ এই টপিকটো চাওঁ তেন্তে এক্সপেন্ডিচাৰ মাল্টিপ্লায়াৰ হয় ক্যাপিটাল ইনভেষ্টমেন্টে যেতিয়া ক্যাপিটাল ইনভেষ্টমেন্ট বেছিকৈ কৰে ই জেনাৰেট কৰে হাই ফিস্কেল মাল্টিপ্লায়াৰ্স creating crowding in effects for private investment whereas uncalibrated revenue expenditure yields multiplier of less than 1.0x এটা ইনফ্লেশন আসলে ক্যাপিটাল এক্সপেন্ডিচাৰ কৰিলে আমাৰ কি হয় বিভিন্ন ক্ষেত্ৰত সুবিধা হয় ইকোনমিৰ কাৰণে লং টাৰ্মত ই গ্ৰোথ আনে আৰু ৰেভিনিউ এক্সপেন্ডিচাৰ কিন্তু কি কৰে কোনো ধৰণৰ ইয়াৰ পৰা আমি ইন ফিউচাৰত প্ৰফিট নাপাওঁ ইনফ্লেশন deflator dynamics ঠিক তেনেকুৱা ধৰণে আমি যদি চাওঁ পলিটিক্যাল ডাইনামিক্সত asymmetric devolution friction এটা থাকে extensive use of non shareable cesses such as HSNS alongside fuel excise cuts shrinks the net divisible pool causing friction between union state regarding cooperative fiscal federalism এটা center আৰু state ৰ মাজত friction আহে NCERT linkages UPSC syllabus GS paper 2 আৰু GS paper 3 economic development এই আৰু লগতে ইয়াৰ টপিক কিটা মেনশন কৰা আছে আৰু এসে টপিকও আমাৰ মেনশন কৰা আছে ইয়াৰ আন্ডাৰত পৰে এই আৰ্টিকলটো way forward PYQ এবাৰ হেছো আমি নেক্সট আৰ্টিকলটো আমাৰ নেক্সট আৰ্টিকলটো হৈছে can free public technology break the private coaching industry এতিয়া এই আৰ্টিকলটো ডিসকাস কৰিছে ফ্ৰী গভৰ্নমেন্ট প্ৰভাইডেড অনলাইন এডুকেশ্যনৰ ওপৰত যেহেতু এটো কথা 15 আগষ্টৰ দিনা আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া উল্লেখ কৰিছে যে ফ্ৰী অনলাইন এডুকেশ্যন দিয়াম বুলি এতিয়া এটা আৰ্টিকলটো ডিসকাস কৰিছে ফ্ৰী গভৰ্নমেন্ট প্ৰভাইডেড অনলাইন এডুকেশ্যন এণ্ড টেকনলজি আৰু ইয়াৰ ফলত কি মানে এই কথাখাৰ কোৱা গৈছে যে ৰিডিউস হ'ব বা কৰিব পাৰিব নেকি ইণ্ডিয়াৰ ডিপেন্ডেন্স অন এক্সপেন্সিভ প্ৰাইভেট কোচিংৰ ইণ্ডিয়াৰ যেহেতু এতিয়া এক্সপেন্সিভ প্ৰাইভেট কোচিং চলে গতিকে এই ফ্ৰী কে যেটো পাব এডুকেশ্যনে হৈ গল টেকনলজি ইয়াৰ ফলত এতিয়া এই এক্সপেন্সিভ প্ৰাইভেট কোচিংটো ওপৰত ডিপেন্ডেন্স কম হ'ব নেকি হে কথাখাৰ ইয়াতে উল্লেখ কৰিছে স্পেশালি ডিসকাস কৰিছে কম্পিটিটিভ এক্সাম যেনেকৈ নীট হৈ গল জেই হৈ গল এতিয়া প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া এটো এনাউন্স কৰিলে গভৰ্নমেন্টে প্ৰভাইড কৰিব ফ্ৰী অনলাইন কোচিং এজ পাৰ্ট অফ কিহৰ কাৰণে ইণ্ডিয়াছ ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ ডিজিটেল পাব্লিক ইনফ্ৰা ইয়াৰ পাৰ্ট হিচাপে প্ৰভাইড কৰিম বুলি কৈছে মেইন অবজেক্টিভটো ইয়াতে কি কৈছে হেল্প কৰা ষ্টুডেন্টস সকলক
যিসকলে এফৰ্ড কৰিব নোৱাৰে এক্সপেন্সিভ কোচিং আৰু কোৱালিটি এডুকেশ্যন যাতে সকলোৱে পায় সেইটো হৈছে ইয়াৰে মেইন মটিভ ফ্ৰী কোচিঙৰ বা ফ্ৰী অনলাইন কোচিঙৰ এতিয়া ডিবেটটোৱে আহিছে যে ইয়াৰ ফলত কি কৰিব প্ৰাইভেট কোচিংটো কি লেছ নেচেচাৰী হ'ব নেকি বা কৰিব পাৰিবনে সেই কথা সেইটোৱে ইয়াতে মেইন ইছ্যু হয় এতিয়া প্ৰাইভেট কোচিংটো ইম্পৰ্টেণ্ট কিয় হয় আজিৰ দিনত অথৰকেইগৰাকীক উল্লেখ কৰিছে যে কিছুমান এক্সাম আছে যেনেকৈ নীট হৈ গ'ল JEE হৈ গ'ল বা UPSC এনেকুৱা ধৰণৰ এক্সামবোৰ বহুত বেছি ডিফিকাল্ট হয় আৰু লগতে হাইলি কম্পিটিটিভ হয় গতিকে ষ্টুডেণ্ট এজনে জইন কৰে কোচিং চেণ্টাৰত কাৰণ তাত প্ৰভাইড কৰে তেওঁলোকক কি স্পেচিয়েলাইজ টিচাৰ্ছ ৰেগুলাৰ টেষ্ট ষ্টাডি মেটেৰিয়েল হৈ গ'ল ডাউট ছলভিং ছেশ্যন থাকে এক্সাম অৰিয়েণ্টেড ষ্ট্ৰেটেজিছ থাকে পাৰ্চনেল গাইডেন্স পায় মেণ্টৰিং পায় গতিকে চিম্পলি প্ৰভাইডিং ইয়াতে কৈছে যে ফ্ৰী ভিডিঅ' লেকচাৰ ইনাফ নহয় এই সকলোবোৰ বস্তু যিটো কোচিং চেণ্টাৰ এটাই প্ৰভাইড কৰে এই সকলোবোৰ বস্তু ৰিপ্লেচ কৰাটো অনলি ভিডিঅ'ৰ দ্বাৰা ইনাফ নহয় বুলি কৈছে বিগেষ্ট প্ৰব্লেমটো ইয়াতে ইনইকুৱেলিটি বুলি কৈছে অথৰগৰাকীয়ে ইনইকুৱেলিটি কিয় কাৰণ প্ৰত্যেকজন ষ্টুডেণ্টে ছেম এডুকেশ্যন এক্সেছ কৰিব নোৱাৰে ৱেলডি ষ্টুডেণ্ট এজনে হয়তো এফৰ্ড কৰিব পাৰে এক্সপেন্সিভ কোচিং গুড টিচাৰ্ছ হাই স্পীড ইণ্টাৰনেট পাৰ্চনেল ডিভাইচেছ ষ্টাডি মেটেৰিয়েল কোৱাইট প্লেচ টু ষ্টাডি কিন্তু প'ৰ বা ৰুৰেল যিজন ষ্টুডেণ্ট হ'ব সেইটো তেওঁলোকে ষ্ট্ৰাগল কৰিব লগা হয় ৰিলায়েবল ইণ্টাৰনেট বা ইলেক্ট্ৰিচিটি পাবৰ কাৰণে এতিয়া ইয়াতে প্ৰব্লেমটো কি হয় ফ্ৰী অনলাইন কণ্টেণ্ট ইউজফুল অনলি তেতিয়াহে হয় যদি ষ্টুডেণ্ট এজনে এক্সেছ কৰিব পাৰে আৰু ইউজ কৰিব পাৰে এতিয়া য'ত ইলেক্ট্ৰিচিটি নাই ইণ্টাৰনেট নাই তাততো কৰিব নোৱাৰিব উইদাউট ইলেক্ট্ৰিচিটি আৰু ইণ্টাৰনেট গতিকে ডিজিটেল এডুকেশ্যনত প্ৰথমে আমি কি এড্ৰেছ কৰিব লাগিব ডিজিটেল ডিভাইড যাতে সকলোৱে ইণ্টাৰনেটৰ এক্সেছটো বা টেকন'লজি এক্সেছটো সমানে পায় তেতিয়াহে যিটো সুবিধা দিব সেই সুবিধাটো ইকুৱেলি এক্সেছ কৰিব পাৰিব ফ্ৰী লেকচাৰটো ইয়াতে অকল ইনাফ নহয় বুলি কৈছে আৰ্টিকলটোত কৈছে এডুকেশ্যনটো অকল এডুকেশ্যন যিহেতু কৈছে যে এডুকেশ্যন ইজ মোৰ দেন ৱাচিং লেকচাৰ বুলি ইয়াতে কৈছে লগতে তেওঁ কৈছে যে এওঁলোকে উল্লেখ কৰিছে যে AI কি কৰিব পাৰে গভৰ্ণমেণ্ট এডুকেশ্যনটোক বেটাৰ কৰিব পাৰে বুলি কৈছে আৰ্টিকলটোত ছাজেষ্ট কৰিছে ইউজ কৰিবৰ কাৰণে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ যাতে অনলাইন এডুকেশ্যন পাৰ্চনেলাইজ যাতে বনাব পাৰে যিহেতু AI আইডেণ্টিফাই কৰিব পাৰে এজন ষ্টুডেণ্ট উইক ক'ত আছে সেই উইক টপিকটোৰ ওপৰত তেওঁলোকে বেছিকৈ কুৱেশ্যন বা ভিডিঅ' প্ৰভাইড কৰিব পাৰে কুৱেশ্যনছ বনাই দিব পাৰে এক্সপ্লেনেশ্যন দিব পাৰে আৰু কি কৰিব শিক্ষাটোক মোৰ ষ্টুডেণ্ট স্পেচিফিক বনাব ছেম মেটেৰিয়েল চবকে প্ৰভাইড কৰি নথয় সেইকাৰণে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে কি কৈছে এডুকেশ্যন ছিষ্টেমটোক পাৰ্চনেলাইজ কৰিব পাৰে বা হেল্প কৰিব পাৰিব বুলি কৈছে এতিয়া ডিফাৰেণ্ট এক্সামিনেশ্যনৰ কাৰণে ডিফাৰেণ্ট প্ৰিপেৰেশ্যনৰ ষ্ট্ৰেটেজি লাগে বুলি কৈছে যিহেতু ইয়াতে যদি আমি চাওঁ JEE হৈ গ'ল UPSC নীটৰ হৈ গ'ল এক্সামিনেশ্যনৰ ডিফাৰেণ্ট পেটাৰ্নছ আছে আৰু ৰিকুৱাৰমেণ্টছো ডিফাৰেণ্ট হয় এতিয়া JEEত যদি চাওঁ ষ্ট্ৰং প্ৰব্লেম ছলভিং মেথমেটিকেল এবিলিটি লাগিব নীটত ঠিক তেনেদৰে কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং দৰকাৰ হয় UPSCত এনালিটিকেল এবিলিটি লাগে গতিকে এটা কমন অনলাইন কোৰ্ছে অট'মেটিকেলি প্ৰত্যেকটো এক্সামিনেশ্যনৰ কাৰণে কাম নকৰে বুলি কৈছে গতিকে গভৰ্ণমেণ্টে কি কৰিব লাগিব এক্সাম স্পেচিফিক লাৰ্ণিং ছিষ্টেম এটা বনাব পাৰিব লাগিব বুলি কৈছে আৰু মিলিয়নছ অফ ষ্টুডেণ্টছ আছে ছাৰ্ভ কৰিবৰ কাৰণে কিন্তু ৰুৰেল ষ্টুডেণ্টছসকলে ষ্টিল ফেচ কৰি আছে মেজৰ প্ৰব্লেম বুলি উল্লেখ কৰিছে যিহেতু তেওঁলোকৰ ওচৰত ইণ্টাৰনেটৰ কানেক্টিভিটি প'ৰ হয় ইলেক্ট্ৰিচিটি আনৰিলায়েবল হয় কোচিং চেণ্টাৰ্ছ তেওঁলোকৰ পৰা বহুত দূৰত আছে গতিকে এই ৰুৰেল এৰিয়া ষ্টুডেণ্টছসকলে ফেচ কৰি আছে মেজৰ প্ৰব্লেম গতিকে গভৰ্ণমেণ্টে কি ইম্প্ৰুভ কৰিব লাগে বুলি কৈছে ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ ডিজিটেল এডুকেশ্যনৰ লগতে এতিয়া টেকন'লজিয়ে এনেকুৱা ধৰণৰ টেকন'লজি আনিব লাগে যি নেকি ইণ্টাৰনেট বা ভাল ইণ্টাৰনেট নোহোৱাকৈও চলিব পাৰে
ইণ্টাৰেষ্টিং সলিউশ্যন ইয়াতে হেতুৱে ডিসকাস কৰিছে যে ইউজ কৰিব লাগে স্যাটেলাইট এণ্ড লো বেণ্ডউইথ টেকনলজি যাতে স্কুলৰ প্ৰজেক্টৰ দেখাব পাৰে স্মাৰ্ট ডিজিটেল ক্লাছৰুমত যাতে দেখাব পাৰে আৰু ইয়াতে কৈছে যে প্ৰাইভেট যি কোচিং হয় প্ৰাইভেট কোচিঙৰ ষ্টিল এডভান্টেজ আছে যিহেতু প্ৰাইভেট কোচিঙত প্ৰভাইড কৰিব পাৰে পাৰ্চনেল এটেনশ্যন মেণ্টৰশ্বিপ ৰেগুলাৰ ইণ্টাৰেকশ্যন কম্পিটিটিভ এনভাইৰনমেণ্ট এটা দিব পাৰে কণ্টিনিউৱাছ টেষ্ট হৈ থাকে ইণ্ডিভিজুৱেলৰ ফিডবেক দিব পাৰে ইম'চনেল আৰু একাডেমিক ছাপৰ্ট দিব পাৰে গতিকে এই সকলোবোৰ বস্তু ডিফিকাল্ট হয় কিহৰ দ্বাৰা পোৱাটো টেকনলজিৰ দ্বাৰা পোৱাটো গতিকে গভৰ্ণমেণ্টৰ এডুকেশ্যনটোত কি হ'ব লাগে তেওঁলোকে শিকিব লাগে কি ধৰণে প্ৰাইভেট কোচিং চেণ্টাৰ্ছবিলাকে ভাল কাম কৰি আছে ৰেডাৰ দেন চিম্পলি এলিমিনেটিং ইট বুলি কৈছে শেষত মেইন ইয়াতে আৰ্টিকলটোৰ কোৰ মেছেজটো হৈছে যে পাব্লিক টেকনলজিৰ পটেঞ্চিয়েল আছে ডেমক্ৰেটাইজ কৰিবৰ কাৰণে এডুকেশ্যনটো কিন্তু মেয়াৰলি লেকচাৰ্ছ অনলাইনত এভেইলেবল কৰালেই ব্ৰেক কৰিব নোৱাৰে প্ৰাইভেট কোচিং যিটো ইণ্ডাষ্ট্ৰীৰ ডমিনেঞ্চ আছে সেই ডমিনেঞ্চটো বুলি ইয়াতে মেনশ্যন কৰিছে আৰু এই আৰ্টিকলটোৰ লগত ৰিলেটেড হিষ্টৰিকেল ইভালুৱেশ্যন যেনেকৈ কলনিয়েল ফাউণ্ডেশ্যন মাকাউলি মিনাত আহিছিল 1835ত উডছ ডেছপাট 1854ত ডেছপাটছ এষ্টাব্লিছ কৰিছিল ইংলিছ চেণ্ট্ৰিক এডমিনিষ্ট্ৰেটিভ এডুকেশ্যন এইম কৰিছিল চিভিল ছাৰ্ভিচ ৰিক্ৰুটমেণ্টক পষ্ট ইণ্ডিপেণ্ডেঞ্চ ইনষ্টিটিউশ্যন বিল্ডিঙত এষ্টাব্লিছমেণ্ট হ'ল প্ৰিমিয়াৰ পাব্লিক ইনষ্টিটিউশ্যন IITৰ নিচিনা এইমছৰ নিচিনা আৰু ক্ৰিয়েট কৰিলে চেণ্টাৰ অফ এক্সিলেঞ্চ উইথ লিমিটেড ছিটিং কেপেবিলিটিজ এণ্ট্ৰেঞ্চ এক্সাম ইমাৰ্জ হ'ল ট্ৰান্সপাৰেণ্ট হৈ থাকিল মেৰিট বেছড আছিল লিবাৰেলাইজেশ্যন আৰু ৰাইজ অফ কোচিং হাব 1991ত কোচিং ইকনমিক ৰিফৰ্ম হ'ল আৰু এক্সপাণ্ড হ'ল মিডল ক্লাছ ড্ৰাইভ কৰিলে ডিমাণ্ডছ কাৰ কাৰণে ইঞ্জিনিয়াৰিং মেডিকেল এডমিনিষ্ট্ৰেটিভ কেৰিয়াৰৰ কাৰণে কোটা ট্ৰান্সফৰ্ম ইনটু এন ইণ্ডাষ্ট্ৰিয়েল স্কেল কোচিং হাব ঠিক তেনেকুৱা ধৰণে এডটেক বুম হ'ল ডিজিটেল ইণ্টাৰভেনশ্যন আফটাৰ 2015 এফৰ্ডেবল 4G মোবাইল ব্ৰডবেণ্ডে কেটালাইজ কৰিলে ভেঞ্চাৰ বেকড এডটেক প্লেটফৰ্মছবিলাকৰ আৰু প্ৰমিছ কৰিলে ডেমক্ৰেটাইজেশ্যন অফ টেষ্ট প্ৰিপেৰেশ্যন ইউনিয়ন গভৰ্ণমেণ্টে লঞ্চ কৰিলে অ'পেন এডুকেশ্যনেল ৰিপজিটৰিজ লাইক স্বয়ম দীক্ষা এণ্ড নেশ্যনেল ডিজিটেল লাইব্ৰেৰী ক্ৰাইচিছ ৰেগুলেশ্যন আৰু ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ 2024 পাছৰ পৰা আমি দেখিছোঁ এতিয়া এই আৰ্টিকলটোৰ লগত ৰিলেটেড লজিকেল আৰু ফিলচফিকেল বেছ আমাৰ মেনশ্যন কৰা আছে যেনেকৈ ইয়াত যদি চাওঁ কালচাৰেল কেপিটেল এণ্ড হাবিটাছ এতিয়া ইয়াতে যদি চাওঁ ইয়াতে কৈছে যে প্ৰাইভেট যি কোচিং ইণ্ডাষ্ট্ৰী হয় এইবিলাকে ফাংচন কৰে এজ এ মাৰ্কেট মেকানিজম হিচাপে কনভাৰ্ট কৰে ইকনমিক কেপিটেলক ইনটু একাডেমিক এণ্ড কালচাৰেল কেপিটেল হিচাপে এফ্লুৱেণ্ট ফেমিলিজে পাৰ্চেছ কৰে স্পেচিয়েলাইজ ট্ৰেইনিং টেষ্ট এণ্ড এলিট ইনষ্টিটিউচনেল এক্সেছ ৰিপ্ৰডিউচ কৰে ক্লাছ প্ৰিভিলেজেছ আণ্ডাৰ গুইজ অফ অবজেক্টিভ মেৰিট এতিয়া এটা মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত মিটিগেটিং দ্য ৰুৰেল আৰ্বান এণ্ড জেণ্ডাৰ ডিভাইড ফিমেল এক্সপিৰিয়েঞ্চ এণ্ড ৰুৰেল কেণ্ডিডেটছবিলাকে অফেন ফেচ কৰিবলগীয়া হয় মবিলিটি কনষ্ট্ৰেইন ছেফটি কনচাৰ্ণ ফেমিলি ৰিলাক্টেঞ্চ টু ফাণ্ড ৰেজিডেঞ্চিয়েল কোচিং টু ডিষ্টেঞ্চ চিটিত এতিয়া ডিজিটেল পাব্লিক কোচিং যদি আহি যায় তেতিয়া এনাবল হ'ব এক্সেছ ডাইৰেক্টলি ফ্ৰম হোম এনভাইৰমেণ্টৰ পৰা ঠিক তেনেকুৱা ধৰণে ডিএস্কেলেটিং মেণ্টেল হেল্থ ক্ৰাইচিছ কমাৰ্চিয়েল কোচিং হাবছক কেনেকুৱা ধৰণে চোৱা যায় ছাষ্টেইন ষ্টুডেণ্টৰ ষ্ট্ৰেছ এলিনিয়েশ্যন ছুইচাইডেল এণ্ড আইচলেট হয় তেওঁলোকে ইণ্টেন্স পিয়াৰ প্ৰেছাৰ থাকে ডিচেণ্ট্ৰেলাইজ হোম বেছ লাৰ্ণিং এনভাইৰমেণ্টে অফাৰ কৰিব বেটাৰ ফেমিলি এণ্ড কমিউনিটি ছাপৰ্ট ষ্ট্ৰাকচাৰ ঠিক তেনেকুৱা ধৰণে পলিটিকেল এথিকেল ইকনমিক আৰু ইণ্টাৰনেশ্যনেল ডাইমেনশ্যন আমাৰ মেনশ্যন কৰা আছে NCERT লিংকেজেছ UPSC চিলেবাছ GS পেপাৰ 1 GS পেপাৰ 2 GS পেপাৰ 3 4 আৰু ইয়াৰ লগতে কোনটো টপিকটোৰ লগত এলাইন হৈ আছে মেনশ্যন কৰা আছে ৱে ফৰৱাৰ্ড PYQ এতিয়া এইটো আৰ্টিকল হৈছে ওৱান শক্তি ভাৰ্ডিক্ট ইজ বেলেঞ্চ এণ্ড প্ৰেগমেটিক বুলি কৈছে সুপ্ৰিম কোৰ্টে এটা ভাৰ্ডিক্ট দিলে 29 জুলাই 2026ত ওৱান শক্তি কেছৰ ওপৰত আৰু সেই যিটো ভাৰ্ডিক্ট হয় সেইটো বেলেঞ্চ আৰু প্ৰেক্টিকেল বুলি অথৰগৰাকী এটা মেনশ্যন কৰিছে এতিয়া ইয়াক কনচাৰ্ণটো কি আছিলে প্ৰজেক্টছবিলাক যি নেকি অলৰেডি কনষ্ট্ৰাকশ্যন যাৰ ষ্টাৰ্ট হৈ গৈছে যাত অপাৰেশ্যন অলৰেডি ষ্টাৰ্ট হৈ গ'ল আৰু কিন্তু সেই কোম্পানীজবিলাকে তেওঁলোকে সেই প্ৰজেক্টছবিলাকৰ এতিয়ালৈকে কি লোৱা নাই এনভাইৰনমেণ্টেল ক্লিয়াৰেঞ্চ
পোৱা নাই তাৰ ওপৰতে এই বনশক্তি কেছটো আছিল এতিয়া কোৰ্টে এটা বেলেন্স এপ্ৰোচ ললে কোৰ্টে ক'লে যে প্ৰায়ৰ আগতীয়াকৈ এনভাইৰনমেণ্টেল ক্লিয়াৰেন্স লোৱাটো মেণ্ডেটৰী হয় বুলি কৈছে আৰু কৈছে যে কোম্পানীজবিলাকে সিম্পলি ভায়োলেট কৰিব নোৱাৰে লছ আৰু পাছত তেওঁলোকে এপ্ৰুভেল বিচাৰিব নোৱাৰে কিন্তু গভৰ্ণমেণ্টে এতিয়া যিহেতু অলৰেডি এনেকুৱা ধৰণৰ ভালেমান অপাৰেশ্যন চলি আছে কনষ্ট্ৰাকশ্যন অলৰেডি হৈ গ'ল পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে যদি দৰকাৰ পৰে যদি গভৰ্ণমেণ্টে বিচাৰে তেতিয়া ওৱান টাইম লিগেল মেকানিজম এটা আনিব পাৰে বুলি কৈছে ডিল কৰিবৰ কাৰণে এক্সিষ্টিং দি ভায়োলেটিং কেছ আছে সেই কেছবোৰৰ লগত কিন্তু এইটো ওৱান টাইম বুলি তেওঁলোকে স্পেচিফিকেলি মেনশ্যন কৰিছে টেম্পৰেৰী এতিয়া এনভাইৰনমেণ্টেল ক্লিয়াৰেন্স কি হয় এনভাইৰনমেণ্টেল ক্লিয়াৰেন্স এটা পাৰ্মিশ্যন হয় কিছুমান প্ৰজেক্ট ষ্টাৰ্ট কৰাৰ আগতে এইটো ল'ব লগা হয় যিবিলাক প্ৰজেক্টে স্পেচিফিকেলি এনভাইৰনমেণ্টক এফেক্ট কৰে যেনেকৈ লাৰ্জ ইণ্ডাষ্ট্ৰী কিছুমান প্ৰজেক্ট হৈ গ'ল ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট মাইনিং এণ্ড আদাৰ মেজৰ ডেভেলপমেণ্ট লাৰ্জ ৰিয়েল এষ্টেট প্ৰজেক্টছ এনেকুৱা ধৰণৰ প্ৰজেক্টবোৰ ষ্টাৰ্ট হোৱাৰ আগতে ডেভেলপাৰসকলে কি কৰিব লাগে এক্সেছ কৰিব লাগে তেওঁলোকৰ পচিবল এনভাইৰনমেণ্ট যি ইম্পেক্ট হ'ব সেইটো আৰু লগতে এপ্ৰুভেল পাব নে নাপাব বা এপ্ৰুভেলটো লৈ লোৱাৰ পাছতহে তেওঁলোকে সেই প্ৰজেক্টটো ষ্টাৰ্ট কৰিব লাগে এতিয়া সুপ্ৰিম কোৰ্টৰ যিটো ফাইণ্ডিং হয় সেইটো ইম্পৰ্টেণ্ট কিয় হয় সুপ্ৰিম কোৰ্টে যিহেতু ৰিএফাৰ্ম আছে তেওঁলোকৰ যি এনভাইৰনমেণ্টেল ক্লিয়াৰেন্সৰ কথাটো তেওঁলোকে প্ৰায়ৰ মেণ্ডেটৰী বুলি কৈছিল সেইটো ৰিএফাৰ্ম আছে যে সেইকাৰণে এইটো ইম্পৰ্টেণ্ট হয় যিবিলাক প্ৰজেক্ট এতিয়া তেওঁলোকে কৈছে যে প্ৰজেক্টছ অলৰেডি বিগান হৈ গৈছে কনষ্ট্ৰাকশ্যন কৰিব বা অপাৰেশ্যন কৰিব প্ৰায়ৰ এনভাইৰনমেণ্ট ক্লিয়াৰেন্স নোলোৱাকৈ তেওঁলোকে ইউজ কৰিব নোৱাৰে অল্ড মেকানিজম পুৰণা যি ল আছিল বা নিয়ম নীতি আছিল সেইবোৰ ইউজ কৰিব নোৱাৰে বুলি কৈছে যে পোষ্ট ফেক্ট এপ্ৰুভেল আৰু এতিয়া নাপাব বুলি কৈছে কোৰ্টে স্পেচিফিকেলি ৰিজেক্ট কৰিলে আইডিয়াটো প্ৰিভিয়াছ মেকানিজমৰ যিটো 2017 চনৰ নটিফিকেশ্যন আছিল বা 2021 চনৰ অফিচ মেমৰেণ্ডাম সেইকেইটাত কোৰ্টে ৰিজেক্ট কৰিছে এতিয়া জাজমেণ্টটোক এটা বেলেঞ্চ বুলি কিয় কৈছে 18 গৰাকীয়ে যদিও প্ৰথমে আমি চাওঁতে এনেকুৱা ধৰণৰ লাগে যে এইটো ষ্ট্ৰিক্ট জাজমেণ্ট হয় কাৰণ ই ক্লোজ কৰি দিছে কিহৰ এক্সিষ্টিং ৰুটছ ৰেগুলেশ্যনৰ কাৰণে কিন্তু আৰ্টিকেলটোত কৈছে যে কোৰ্টে একেটা সময়তে ৰিকগনাইজ কৰিছে প্ৰেক্টিকেল প্ৰব্লেমো এক্ৰছ ইণ্ডিয়া অলৰেডি বহুতো প্ৰজেক্টছে ভায়োলেট কৰিছে এনভাইৰনমেণ্ট ক্লিয়াৰেন্সৰ ৰিকুৱাৰমেণ্টছটোক ডিউ টু কিহৰ কাৰণে এতিয়া কেতিয়াবা ইনকাৰেক্ট ইণ্টাৰপ্ৰিটেশ্যন অফ লৰ কাৰণে ৰেগুলেটৰী কনফিউজনৰ কাৰণে ফেইলিয়াৰ হোৱাৰ কাৰণে তেওঁলোকে যি এপ্ৰুভেল বিচাৰে সেই এপ্ৰুভেল নোপোৱাৰ বাবে আৰু প্ৰজেক্টছ ফলিং থ্ৰু চেঞ্জিং ৰেগুলেটৰী ফ্ৰেমৱৰ্ক ডিফাৰেণ্ট ইণ্টাৰপ্ৰিটেশ্যন অফ এনভাইৰনমেণ্ট ৰুল এইবিলাক কাৰণতো বহুতো প্ৰজেক্ট কি হৈ গ'ল অলৰেডি কনষ্ট্ৰাক্ট হ'ল বা অলৰেডি ষ্টাৰ্ট কৰি দিলে আৰু যদি প্ৰত্যেকটো প্ৰজেক্টকে ইমিডিয়েটলি অৰ্ডাৰ কৰে বন্ধ কৰি দিবৰ কাৰণে বা ডিমলিছ কৰিবৰ কাৰণে তেতিয়া ইকনমিক লছ হ'ব এমপ্লয়মেণ্ট যিটো জেনেৰেট হৈছিল সেইটো লছ হ'ব লাৰ্জ ইনভেষ্টমেণ্টটো ৱেষ্ট যাব ডিছৰাপশ্যন হ'ব ইম্পৰ্টেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ পচিবল হাৰ্ম হ'ব পাব্লিক ইণ্টাৰেষ্টৰ সেইকাৰণে কি হয় প্ৰেক্টিকেল প্ৰব্লেমটো তেওঁলোকে ৰিকগনাইজ কৰিছে সেই কথাষাৰ কৈছে গতিকে কোৰ্টে কি কৰিছে অলপ চান্স দিছে বা অপৰচুনিটি দিছে যাতে সলিউশ্যনটো এতিয়াও কৰি ল'ব পাৰে কিহৰ দ্বাৰা ওৱান টাইম মেকানিজমৰ দ্বাৰা চেণ্ট্ৰেল গভৰ্ণমেণ্টে যদি বিচাৰে তেতিয়া ওৱান টাইম মেকানিজমটো আনিব পাৰে কিন্তু এইটো কি হ'ব লাগিব বেছড অন ষ্টেচুটৰী অথৰিটি হ'ব লাগিব আৰু টেম্পৰেৰীহে হ'ব প্ৰপাৰলি ডিজাইনড হ'ব লাগিব এনভাইৰনমেণ্টেল ৰিগৰাছ হ'ব লাগিব এনভাইৰনমেণ্টেলি ৰিগৰাছ হ'ব লাগিব আৰু ছেফ গাৰ্ডৰ দ্বাৰা ছাপৰ্ট হ'ব লাগিব আৰু ইয়াক কেতিয়াও পাৰ্মানেণ্ট ছিষ্টেম বনাব নোৱাৰে কোৰ্টে ইয়াতে কি আছে ৰিএফাৰ্ম কৰিছে এতিয়া তেওঁলোকে আকৌ 18 গৰাকীয়ে কৈছে যে কোৰ্টে ৰিএফাৰ্ম আছিল যে প্ৰথমে ভায়োলেট কৰিব নোৱাৰে দেন ৰেগুলাৰাইজ লেটাৰলি কৰি ল'ম বুলি ক'ব নোৱাৰে এনভাইৰনমেণ্টেল ডেমেজ এছেছমেণ্ট কৰিবই লাগিব
আৰু যদি অলৰেডি ভাইলেট কৰিছে তেতিয়া এনভাইৰনমেণ্টেল কম্পেনচেশ্যন দিব লাগিব, যিয়ে ভাইলেট কৰিছে তেওঁলোকে, আৰু ষ্ট্ৰিক্ট কমপ্লায়েন্স কণ্ডিশ্যন তাৰ পাছত এপ্লাই কৰিব লাগিব। এতিয়া কি মিন কৰে এনভাইৰনমেণ্ট প্ৰটেকশ্যনৰ কাৰণে, যিটো সুপ্ৰিম কোৰ্টে ভাৰ্ডিক্ট দিলে তাৰ ফলত জাজমেণ্টটোৱে আচলতে ষ্ট্ৰেংথেন কৰিছে প্ৰিকশ্যনাৰী এপ্ৰ'চটো এনভাইৰনমেণ্টেল গভাৰ্নেন্সত। এনভাইৰনমেণ্ট প্ৰটেকশ্যন কেনেকুৱাকৈ হ'ব লাগে, ডেমেজ হোৱাৰ আগতেই হ'ব লাগে, কাৰণ কিছুমান ডেমেজ অলৰেডি হোৱাৰ পাছত ইয়াক আৰু ঠিক কৰিব নোৱাৰি, ইৰিভাৰ্চিবল হৈ পৰে, এক্সট্ৰিমলি এক্সপেঞ্চিভ হয় ৰিপেয়াৰ কৰিবৰ কাৰণে, হাৰ্মফুল হয় বহুতো কমিউনিটিজৰ কাৰণে আৰু ইক'চিষ্টেমৰ কাৰণে। গতিকে প্ৰিভেনশ্যনক কি বুলি কৈছে, ইয়াতে কৈছে যে প্ৰিভেনশ্যন ইজ বেটাৰ দেন ট্ৰাইং টু ৰিপেয়াৰ এনভাইৰনমেণ্টেল ডেমেজ লেটাৰ। সেই কথাষাৰকে ইয়াতে আৰ্টিকলটোত উল্লেখ কৰিলে যে ক'ৰ মেছেজটোৱে হৈছে সুপ্ৰিম কোৰ্টে ট্ৰাই কৰিছে বেলেঞ্চ কৰিবৰ কাৰণে দুটা অবজেক্টিভ, এটা হৈছে যে এনভাইৰনমেণ্টক প্ৰটেক্ট কৰা, এনভাইৰনমেণ্টেল যি ল হয় তাক ৰেচপেক্ট কৰিব লাগিব আৰু প্ৰায়ৰ এনভাইৰনমেণ্ট ক্লিয়াৰেঞ্চ ল'ব লাগিব, আৰু নেক্সট হৈছে প্ৰটেক্ট কৰা লেজিটিমেট পাব্লিক ইণ্টাৰেষ্টটো। সেই দুইটাক এতিয়া সুপ্ৰিম কোৰ্টে কি কৰিছে, বেলেঞ্চ কৰিছে। সেই কথাষাৰকে ইয়াতে আৰ্টিকলটোত মেনশ্যন কৰিলে। হিষ্টৰিকেল ইভালুৱেশ্যন 1972 pre-1972 আগত কলনিয়েল আৰু আৰ্লি পষ্ট ইণ্ডিপেণ্ডেঞ্চ ইৰাত এনভাইৰনমেণ্টেল প্ৰটেকশ্যন ফ্ৰেগমেণ্টেড আছিল। ইণ্ডিয়ান পিনেল কোডৰ আণ্ডাৰত অলপ আহিছিল। নেক্সট ৰিচৰ্চ স্পেচিফিক লছ লাইক ইণ্ডিয়ান ফৰেষ্ট এক্ট আছিল। 1972 পৰা 86লৈ ষ্টকহোম কনফাৰেন্স আহিল। ভোপাল গেছ ডিজাষ্টাৰ হ'ল। 1972 UN কনফাৰেন্স হ'ল, হিউমেন এনভাইৰনমেণ্ট প্ৰম কৰিলে। 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট আহিল, ইনচাৰ্ট কৰিলে আৰ্টিকল 48A 51A ক্লজ G। ঠিক তেনেকুৱা ধৰণে 1994ত ফাৰ্ষ্ট ফৰ্মেল EIA নটিফিকেশ্যন আহিলে। 2006ত ডিচেণ্ট্ৰেলাইজ EIA নটিফিকেশ্যন আহিলে। ওৱান টাইম ভাইলেশ্যন উইণ্ড' 2017 চনত ঠিক বৰ্তমান প্ৰেজেণ্ট পেৰাডাইগ্ৰাম পাইছে। লজিকেল আৰু ফিলচফিকেল বেছত যদি আমি চাওঁ তেন্তে ইণ্টাৰজেনেৰেশ্যনেল ইকুইটি ডেভেলপমেণ্ট টুডে, আজি ডেভেলপমেণ্টটোৱে মাষ্ট নট কম্প্ৰমাইজ এনভাইৰনমেণ্টেল কেপিটেল অফ ফিউচাৰ জেনেৰেশ্যনৰ। এক্সপ'জ ফেক্টৰ এপ্ৰুভেল আণ্ডাৰমাইন কৰে এই বেলেঞ্চটো বাই ট্ৰেডিং পাৰ্মানেণ্ট ইক'লজিকেল লছ ফৰ শ্বৰ্ট টাৰ্ম ইকনমিক গেইন। এতিয়া ইয়াতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত লিগেল ডাইমেনশ্যনত যদি চাওঁ, চেণ্ট্ৰেল টু দিছ ইছ্যু ইজ দ্য বাউণ্ডেৰী অফ ছাবঅৰ্ডিনেট লেজিছলেশ্যন। এক্সিকিউটিভ এজেঞ্চিয়ে কেনট ৰিৰাইট ষ্টেচুটৰী ৰিজিমছ থ্ৰু এডমিনিষ্ট্ৰেটিভ চাৰ্কুলাৰ্ছ। ঠিক তেনেকুৱা ধৰণে ইকনমিক পলিটিকেল ডাইমেনশ্যন আমাৰ মেনশ্যন কৰা আছে। NCERT লিংকেজেছ, UPSC চিলেবাছ GS পেপাৰ 1, GS পেপাৰ 2 আৰু লগতে ইয়াৰ টপিক কেইটা মেনশ্যন কৰা আছে। কাৰেণ্টত ই আহিব ৱে ফৰৱাৰ্ড আৰু PYQ। এইবাৰ আহিছোঁ আমাৰ শেষৰ আৰ্টিকলটোলৈ। শেষৰ আৰ্টিকলটো হৈছে ইণ্ডিয়াছ মেনুফেকচাৰিং পাজল। এতিয়া এই আৰ্টিকলটোত এক্সপ্লেইন কৰিছে মেজৰ প্ৰব্লেম ইণ্ডিয়াৰ মেনুফেকচাৰিং ছেক্টৰৰ। এতিয়া কৈছে যে ইণ্ডিয়াৰ যি ইণ্ডাষ্ট্ৰিজ আছে, ইণ্ডাষ্ট্ৰিজবিলাকে এতিয়া খুব বেছিকৈ ইউজ কৰি আছে কেপিটেল, যেনেকৈ মেচিনাৰী হৈ গ'ল, টেকন'লজি হৈ গ'ল, ইনভেষ্টমেণ্ট পাৰ ৱৰ্কাৰ। কিন্তু ইয়াৰ প্ৰডাক্টিভিটি বা গ্ৰ'থটো যিমান ইনভেষ্টমেণ্ট কৰিছে তাৰ হিচাপত হোৱা নাই বা ইনাফ জব ক্ৰিয়েটো হোৱা নাই বুলি কৈছে। এতিয়া চিম্পল ৱৰ্ডত যদি আমি ইয়াক বুজিব যাওঁ, ইণ্ডিয়া এতিয়া লাহেকৈ কি হৈছে, কেপিটেল ইণ্টেনচিভ হৈছে, কিন্তু একেটা সময়তে জব ইণ্টেনচিভ বা এফিচিয়েণ্ট ইণ্টেনচিভ হ'ব পৰা নাই। এতিয়া মেনুফেকচাৰিং ছেক্টৰটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয়, কাৰণ ইয়াৰ পৰা এক্সপেক্ট কৰা যায় যে লাৰ্জ স্কেল এমপ্লয়মেণ্ট পাব। ইণ্ডিয়াছ ৱৰ্কফ'ৰ্চক এবজৰ্ভ কৰিব, যিহেতু লাৰ্জ হয়, প্ৰডাক্টিভিটি বাঢ়িব, এক্সপৰ্ট ছাপৰ্ট হ'ব। কিন্তু গভমেণ্টেও গতিকে বিভিন্ন ধৰণৰ পলিচিজ লৈ আহিছিল, যেনেকৈ নেশ্যনেল মেনুফেকচাৰিং পলিচি, মেক ইন ইণ্ডিয়া, প্ৰডাকশ্যন লিংক ইনচেণ্টিভ, আত্মনিৰ্ভৰ ভাৰত। এতিয়া গ'লটো কি আছিলে, মেনুফেকচাৰিঙক মেজৰ ইঞ্জিন বনোৱা ইকনমিক গ্ৰ'থ আৰু এমপ্লয়মেণ্টৰ। কিন্তু আৰ্টিকলটোত কৈছে যে ইম্পৰ্টেণ্ট ষ্ট্ৰাকচাৰেল আমাৰ প্ৰব্লেম আছে। মেইন প্ৰব্লেমবিলাক যেনেকৈ কেপিটেল লেবাৰ ৰেচিঅ' আমাৰ এতিয়া কি হৈছে, ৰাইজ হৈছে বুলি কৈছে। এতিয়া কেপিটেল লেবাৰ ৰেচিঅ' মানে কি হয়, কিমান কেপিটেল বা ইনভেষ্টমেণ্ট কৰিছে প্ৰত্যেকজন ৱৰ্কাৰ্ছৰ এগেইনষ্টত। এতিয়া সেইটো ৰাইজ হৈছে। ঠিক তেনেকুৱা ধৰণে ইণ্ডিয়া এতিয়া কিহৰ দৰকাৰ, লেবাৰ ইণ্টেনচিভ মেনুফেকচাৰিঙৰ প্ৰয়োজন আছে, যিহেতু ইণ্ডিয়াৰ হিউজ ৱৰ্কিং
এজ পপুলেশ্যন হয় এনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰি লাগে য'ত আমাৰ কি হয় জব ক্ৰিয়েশ্যন বহুত বেছি হয় যেনেকৈ টেক্সটাইল হৈ গ'ল ফুডৱেৰ হৈ গ'ল ঠিক তেনেদৰে লেডাৰ হৈ গ'ল এতিয়া কিন্তু ইয়াতে এটা কথা কৈছে যে যদি ফেক্টৰিজবিলাকে ডিপেণ্ড হয় এক্সেচিভ মেচিনাৰী আৰু অট'মেশ্যনৰ ওপৰত তেতিয়া প্ৰডিউচ হয়তো তেওঁলোকে বেছিকৈ কৰিব পাৰিব কিন্তু ইয়াত এমপ্লয়মেণ্ট অপৰচুনিটি ক্ৰিয়েট নহ'ব এতিয়া মিছ মেটছ এটা হৈছে এবাণ্ডেণ্ট লেবাৰ আছে কিন্তু মেনুফেকচাৰিঙত এই মেনুফেকচাৰিং লাহেকৈ কেপিটেল ইণ্টেনচিভ হৈছে বা অট'মেশ্যন হৈছে কেপিটেল এফিচিয়েঞ্চিও উইক হৈছে আমাৰ আৰ্টিকলটোত মেনশ্যন কৰিছে যে আউটপুট কেপিটেল ৰেচিঅ' আমাৰ কি হৈছে আউটপুট কেপিটেল ৰেচিঅ' এতিয়া ইয়াক ফ্লাকচুৱেশ্যন দেখা পোৱা গৈছে বুলি কৈছে ফ্লাকচুৱেশ্যন আৰু উইক হৈছে আগৰ পিৰিয়ডতকৈ এতিয়া কেপিটেল আউটপুট মানে কি হৈছে কিমান আউটপুট প্ৰডিউচ কৰিব পাৰিছে গিভেন এমাউণ্ট অফ কেপিটেলৰ পৰা এতিয়া সেইটো কি হৈছে বুলি কৈছে আগতকৈ কমিছে বুলি কৈছে ৰিডিউচ হৈছে এতিয়া এই প্ৰব্লেমবোৰ কিয় আহিছে প'ৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে ৰেগুলেটৰী প্ৰব্লেমছৰ কাৰণে হাই কষ্টৰ কাৰণে উইক ইনভেষ্টমেণ্টৰ কাৰণে আৰু ৰিটাৰ্ণ অন কেপিটেল মডাৰেট আছে বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে আৰু কেপাচিটি ইউটিলাইজেশ্যনটো বহুত বেছি ইম্পৰ্টেণ্ট হয় কাৰণ আৰ্টিকলটোত মেনশ্যন কৰিছে যে মেনুফেকচাৰিং কেপাচিটি ইউটিলাইজেশ্যন জেনেৰেলি 70 to 75% আমাৰ ৰিচেণ্ট ইয়েৰ্ছত দেখা পোৱা গৈছিল এতিয়া কেপাচিটি ইউটিলাইজেশ্যন মানে কি হয় ছাপ'জ এটা ফেক্টৰীয়ে প্ৰডিউচ কৰে 100 ইউনিটছ কিন্তু প্ৰডিউচ কৰে 100 ইউনিটছ কিন্তু তেওঁলোকে কি কৰিব পাৰে প্ৰডিউচ কৰিব পাৰে 150 ইউনিট কিন্তু তাতকৈ যিমান এফিচিয়েঞ্চিটো ইউটিলাইজেশ্যনটো কমিছে বুলি কৈছে লেবাৰ প্ৰডাক্টিভিটিটো আনাডাৰ কনচাৰ্ণ আছে বুলি আৰ্টিকলটোত ইয়াতে মেনশ্যন কৰিছে এতিয়া প্ৰডাক্টিভিটিটো কিয় মেটাৰ কৰে হায়াৰ প্ৰডাক্টিভিটি এছেঞ্চিয়েল হয় হায়াৰ ৱেজেছৰ কাৰণে বেটাৰ কম্পিটিশ্যনৰ কাৰণে লোৱাৰ প্ৰডাকশ্যন কষ্টৰ কাৰণে যদি প্ৰডাক্টিভিটিটো উইক হৈ যায় চিম্পলি অকল নাম্বাৰ্ছটো যদি বাঢ়ি থাকে ফেক্টৰিজৰ তেতিয়া প্ৰডাক্টিভিটি উইক হ'লে কিন্তু সেইটো ইনাফ নহয় বুলি কৈছে গতিকে ইণ্ডিয়াক এতিয়া কিহৰ প্ৰয়োজন আছে প্ৰডাক্টিভ আৰু এমপ্লয়মেণ্ট জেনেৰেশ্যন দুইটাৰে প্ৰয়োজন আছে বুলি কৈছে এতিয়া অথৰগৰাকীয়ে ইয়াতে ছাজেশ্যন দিছে ইণ্ডিয়াই কি কৰিব লাগে ইনফ্ৰাষ্ট্ৰাকচাৰ ইম্প্ৰুভ কৰিব লাগে কৈছে ইম্প্ৰুভ লেবাৰ স্কিল এনকাৰেজ কৰিব লাগিব প্ৰাইভেট ইনভেষ্টমেণ্ট ৰিডিউচ কৰিব লাগিব ৰেগুলেটৰী বেৰিয়াৰ আৰু বেলেঞ্চ কৰিব লাগিব অট'মেশ্যন উইথ এমপ্লয়মেণ্ট এতিয়া সেইকেইটাই ইয়াতে কি আছিল মেইন মেছেজ আছিল ইয়াতে আমাৰ হিষ্টৰিকেল ইভালুৱেশ্যন মেনশ্যন কৰা আছে লজিক এণ্ড ফিলচফিকেল বেছ NCERT লিংকেজেছ UPSC চিলেবাছ আৰু PYQ এই সকলোবোৰ কনচেপ্ট আমাৰ ক্লাছৰুমত ভালকৈ কভাৰ কৰা হয় আমাৰ সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো কনচেপ্ট অনলাইনত বুজাব নোৱাৰোঁ গতিকে এডমিশ্যন কৰিব AXIA IAS একাডেমি আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ